नमस्कार बंधु अकल मय मिन्मय शैकिया आरो मोर मिन्मय शैकिया यूट्यूब चेनेल लय आपनक स्वागतम जानालु आजि आपनक बर सुन्दर एखन थाय लय जाम जामगुरी हातर सकिघाट लय जाम सकिघाटत आमी एटा आजि ভাল কাম কৰিবলৈ আগবাইছো ঠিক আছে দেৰি নকৰিবলক আজি আমি ভিডিওটো লৈ আগবাহো বন্ধুসকল মই আজি আহি উপস্থিত হলোহি আমাৰ জামুগুৰিহাটৰ সকিঘাটত আৰু আজি জামুগুৰিহাটৰ সকিঘাটত আমি 10 বিঘা মাটিৰ এটা কৃষি কৰ্ম কৰিবলৈ আগবাঢ়িছো ইয়াতে আজি মাছ দিয়া হৈছে পুখুৰীত আৰু লগতে হাল বোৱা হৈছে আৰু সেই কাৰণে আজি ইয়াতে আমি এটা সৰু ভিডিঅ' হ'ব আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক বহুত ধুনীয়া হ'ব ভিডিঅ'টো চাবলৈ বন্ধুসকল আজি আমি ইয়াতে সুদৰ্শন গোটেই আজি ইয়াতে মাছ দিছোঁ সকিঘাটৰ ইয়াতে আৰু সুদৰ্শন সেৱা ন্যাসৰ জৰিয়তে ইয়াতে আজি আমি মাছ দিছোঁ আৰু বহুত ডাঙৰ এটা এলেকা এল টাইপত গৈছে পুখুৰীটো ডাঙৰ এটা এলেকাত মাছ দিয়া হৈছে আজি টোটেল কিমান মাছ দিয়া হৈছে ভাইটি খুৰা 20 কেজি দিয়া আছে টোটেল আজি 20 কেজি দিয়া হৈছে ভাইটি খুৰা আজি আমি খেতিৰ কাৰণে প্ৰথম হাল মাৰিলোঁ 10 বিঘা মাটিত সকিঘাট যিটো জামুগুৰিহাটৰ কাষত সকিঘাটত সুদৰ্শন সেৱা সংস্কৃতি ন্যাসৰ যি মাটি আছিলে সেইটো মাটিত আজি হাল মাৰিলোঁ আৰু লগতে ইয়াতে যি ফিচাৰী আছে আগৰ পৰাই সেই ফিচাৰীত আজি কিছু মাছ আমি এৰিছোঁ আজিৰ পৰা প্ৰথম আমি কৃষি কৰ্মত ইয়াতে আমি গোটেই আমাৰ ন্যাসৰ গোটেইখিনি মিলি পেলাই আমি আজি একত্ৰিত হৈ এই কামত আগবাঢ়িছোঁ আৰু ভাইটি খুৰা আমি এতিয়া কৃষি বিপ্লৱত অকণমান আগবাঢ়িব লাগে যিহেতু আমাৰ ইয়ং জেনেৰেশ্যনটো যিহেতু এতিয়া লকডাউন আৰু কোনোফালে কোনো কাম নোহোৱা হৈছে যিহেতু এতিয়া কৃষিটোৱে মূল হিচাপে হৈছে কৃষিৰ ওপৰত কেনেকৈ আমি আগবাঢ়িব লাগিব তাৰ ওপৰত অকণমান আপুনি কওকচোন নাই আমি অসমীয়া যুৱকে কৃষি ক্ষেত্ৰত আগবাঢ়ি আহিবই লাগিব এইটো তাৰ বাহিৰে আমাৰ কোনো উপায় নাই যে আমি কৃষি কৰ্মত লাগিব লাগিব কৃষি যি উৎপাদনশীল সেই উৎপাদনশীল কামত আমি সকলো আত্মনিয়োগ হ'ব লাগিব মই ইয়াৰ দ্বাৰাই সকলোকে আহ্বান জনাওঁ যাতে সকলো গোটবিলাক আহি পেলাই কৃষি কৰ্মত নিয়োগ হয় আৰু উন্নত পদ্ধতিৰে কৃষি কৰি যে সমাজক এটা বাৰ্তা দিয়াৰ সকলোৱে চেষ্টা কৰক হয় আৰু বন্ধুসকলে এতিয়া মাছ পুৰা দি আছে পুখুৰীত পুৰা মাছ দি আছে আৰু এয়া ভাস্কৰ দা আছে ভাস্কৰ দা কি কবা কোৱা এবাৰ আৰম্ভ কৰিছো কৃষি বিপ্লৱ বুলি নহয় আৰু সকলোৱে অলপ মৎস্য বিপ্লৱ দাদা কি কব আপোনালোকে কওক এবাৰ কি কব আমাৰ সকিঘাটত ভালেই লাগে হয় আৰু সকলো আহিলে আৰু ভাল লাগিব হয় হয় কি কবা আহক সকলো আহক এনেকৈ মৎস্য পালন কৰক বিভিন্ন কৃষি জাত উদ্ভিদ ইয়াত উৎপাদন কৰক সকলো আহিলে বহুত ভাল লাগিব আৰু বন্ধুসকল ইয়াতে আজি হাল বোৱা হৈছে পুৰা 10 বিঘা মাটি হাল বোৱা হৈছে আজি ইয়াতে গোটেইখিনি গোটেই এলেকাটো সকিঘাটৰ গোটেই এলেকাটো হাল বোৱা হৈছে আজি ইয়াতে আৰু মই এইখিনিতে আপোনালোকক এটা কথাই ক'ম যিহেতু এতিয়া লকডাউনৰ প্ৰভাৱত কাম কাজ নোহোৱা হৈছে সেইকাৰণে যদি আমি কৃষি বিপ্লৱৰ জৰিয়তে যদি আমি আগবাঢ়ি যাব পাৰোঁ স্বাৱলম্বী হ'ব পাৰোঁ তেতিয়া আমাৰ কাৰণে বহুতেই ভাল কথা সেইকাৰণে মই বন্ধুসকলক এটা অনুৰোধ জনাইছোঁ আপোনালোকেও কিছু কিছু ক্ষেত্ৰত কৃষি কৰ্মৰ লগত জড়িত হ'বলৈ চেষ্টা কৰক কৃষি কৰ্মই আমাক বহুতখিনি আগুৱাই নিব আৰু ইয়াতে মই আমাৰ পাঞ্চজন্য দা আছে মই পাঞ্চজন্য দাৰ লগতো কথা পাতিম পাঞ্চজন্য দা কি ক'বা পাঞ্চজন্য দাই পুৰা একদম একে গামোচা মাৰি লৈছে কি ক'বা আমি আমাক দিয়া মাটিখিনি আমি ইয়াত আজি প্ৰথম হাল বাইছোঁ মাটিখিনি আমাক কোনে হেৰি কৰিছে চৰকাৰৰ ফালৰ পৰাই দিয়া হৈছে সকিঘাটৰ ইয়াত বিভিন্ন গোটক দিছে সেইমতে আমাকো দিছে সমান মাটি দিছে 10 বিঘাকৈ তাত আজি প্ৰথম হাল বাইছোঁ আৰু মাছো এৰা হৈছে আৰু সোনকালে বাকী কামখিনি ইয়াত আৰম্ভ বাউণ্ডেৰী ঠিক আছে বন্ধুসকল এয়াই আছিলে সকিঘাটৰ আজি আমাৰ মাছ ইয়াতে মাছ দিয়া কিছু দৃশ্য মাছ পুখুৰীত এৰাৰ দৃশ্য আৰু হাল বোৱা দৃশ্যটো মই আপোনালোকক দেখুৱাব নোৱাৰিলোঁ আচলতে ভিডিঅ'টো এটা সৰু ভিডিঅ' হ'ব মানে
খুব তৎক্ষণাৎ ভিডিওটো করা হল, সেইকাৰণে হাল বোৱা দৃশ্যখিনি মই আপোনাক দেখাব নোৱাৰিলোঁ। আৰু ভিডিওটো ইমানেই আছিলে, যদি ভিডিওটো চাই ভাল পালে লাইক কৰিব, শেয়ার কৰিব, কমেন্ট কৰিব আৰু লগতে সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। যিসকলে সাবস্ক্রাইব কৰি দিছে তেওঁলোকে সাবস্ক্রাইব কৰিব নালাগে, যিসকলে সাবস্ক্রাইবটো কৰা নাই তেওঁলোকে অনুগ্ৰহ কৰি সাবস্ক্রাইবটো কৰি দিব। ঠিক আছে, আজিলৈ বিদায়।